এইটো এটা অতি লজ্জাজনক কথা হৈছে, যিহেতু অসমৰ মুখ্যমন্ত্ৰীজনে তেখেতে আমাৰ অসমৰ হৈ প্ৰতিনিধিত্ব কৰিছে, তেওঁ কিং খানৰ নিচিনা যি বাদশ্বাহ বুলি কোৱা হয় শ্বাহৰুখ খানক চিনি নাপাওঁ বুলি কৈছে, এইটো এটা অতি লজ্জাজনক কথা। এজন মুখ্যমন্ত্ৰীৰ মুখত এনেকুৱা তুলনা মন্ত্ৰ শোভা নাপায়, কিয়নো তেখেতে আজি চিনেমাক লৈ পেলাই যিটো ৰাজনীতি কৰিছে, ধৰ্মৰ যিটো মেৰুকৰণ কৰিছে যে হিন্দু মুছলিম, এই বস্তুটো একচুৱেলি অতি লজ্জাজনক কথা। আমি অসমবাসী হিচাপে এইটো গৰিহণা দিছোঁ, আৰু লগতে কৃষক মুক্তি সংগ্ৰাম সমিতিৰ তৰফৰ পৰা আমি অতিকে গৰিহণা দিছোঁ। আৰু যিসকলে বেনাৰ পোষ্টাৰ চিনেমা হলত যিটো তেখেতসকলৰ উৎপাতৰ সৃষ্টি কৰিছে, তেখেতক অতি সোনকালে গ্ৰেপ্তাৰ কৰি পেলাই তেখেত জেল হাজতলৈ প্ৰেৰণ কৰিব লাগে। আৰু এই পাঠান ছবিখনক লৈ পেলাই এনেকুৱা এটা মুখ্যমন্ত্ৰীয়ে তুলুঙা মন্তব্য কৰিব নালাগে। মই তেখেতক অনুৰোধ জনাইছোঁ, তেখেত এজন মুখ্যমন্ত্ৰী, তেখেতৰ মুখ্যমন্ত্ৰীৰ সন্মানটো অন্ততঃ বচাই ৰাখক। যি শ্বাহৰুখ খানক বিশ্ব দৰবাৰত সকলোৱে চিনি পায়, আজি মুখ্যমন্ত্ৰীজনৰ পোষ্টাৰকেইখন ক'ত লাগে? আমি দেখিছোঁ লাইটৰ পোষ্টাৰত লাগি থাকে, কোনোবা ডাষ্টবিনত লাগি থাকে, কোনোবা লেটিনৰ আধাৰশিলাত লাগি থাকে, কিন্তু শ্বাহৰুখ খানৰ ব্ৰুজ খলিফাত সেই তেখেতৰ ট্ৰেইলাৰ দেখুওৱা হৈছে। এইটো এটা অতি আমি বিশ্ববাসীয়ে গৌৰৱ অনুভৱ কৰিছোঁ যে যি শ্বাহৰুখ খানক গোটেই বিশ্ববাসীয়ে চিনি পায়। আজি ডাঙৰ ডাঙৰ যিসকল ব্যক্তি আছে, উদ্যোগপতি আছে, মুকেশ আম্বানীয়ে শ্বাহৰুখ খানৰ লগত চেলফি উঠা মই দেখিছোঁ, কিন্তু আজি এই হিমন্ত বিশ্ব শৰ্মাই তেখেতে নিজকে কি বুলি ভাবিছে, যে তেখেতে ইমান এটা শ্বাহৰুখ খানতকৈ ওপৰত ব্যক্তি বুলি তেখেতে নিজকে ভাবিছে নেকি? এইটো ক্ষমতাই তেখেতৰ মূৰত ধৰিছে। আৰু তেখেতে যিটো কথা কৈছে যে ৰাতি 2:30 বজাত শ্বাহৰুখ খানে মোলৈ ফোন কৰিছে, এইটো এটা অতি লজ্জাজনক কথা, মিছা কথা। এইটো তেখেতেতো সকলো ক্ষেত্ৰতে মিছা কথা কৈয়ে আছে, আৰু এইটো দেখিবলৈ পোৱা গৈছে যে তেখেতে সম্পূৰ্ণ মিছা কথা কৈছে। যদি সঁচা কথা ক'লেহেঁতেন, তেখেতে জনপ্ৰিয়তা লাভ কৰিবৰ কাৰণে, সস্তীয়া জনপ্ৰিয়তা লাভ কৰিবৰ কাৰণে সেই কল ৰেকৰ্ডিংটো ভাইৰেল কৰি দিলেহেঁতেন। আৰু মই জানো এই পাঠান ছবিখন যদি অসমৰ মানুহে চাব লাগিব বুলি মই কোৱা নাই, তেখেতে হিমন্ত বিশ্বই কোৱাও নাই যে হিন্দী চিনেমা অসমীয়া মানুহে চাব লাগিব বা নাচাব লাগিব বুলি কথা নাই, কিন্তু চিনেমাক লৈ পেলাই এনেকুৱা ৰাজনীতি কৰাটো এটা অতি দুৰ্ভাগ্যজনক কথা হৈছে। হয়, এইটো এটা অতি লজ্জাজনক কথা হৈছে, যিহেতু অসমৰ মুখ্যমন্ত্ৰীজনে তেখেতে আমাৰ অসমৰ হৈ প্ৰতিনিধিত্ব কৰিছে, তেওঁ কিং খানৰ নিচিনা যি বাদশ্বাহ বুলি কোৱা হয় শ্বাহৰুখ খানক চিনি নাপাওঁ বুলি কৈছে, এইটো এটা অতি লজ্জাজনক কথা। এজন মুখ্যমন্ত্ৰীৰ মুখত এনেকুৱা তুলনা মন্ত্ৰ শোভা নাপায়, কিয়নো তেখেতে আজি চিনেমাক লৈ পেলাই যিটো ৰাজনীতি কৰিছে, ধৰ্মৰ যিটো মেৰুকৰণ কৰিছে যে হিন্দু মুছলিম, এই বস্তুটো একচুৱেলি অতি লজ্জাজনক কথা। আমি অসমবাসী হিচাপে এইটো গৰিহণা দিছোঁ, আৰু লগতে কৃষক মুক্তি সংগ্ৰাম সমিতিৰ তৰফৰ পৰা আমি অতিকে গৰিহণা দিছোঁ। আৰু যিসকলে বেনাৰ পোষ্টাৰ চিনেমা হলত যিটো তেখেতসকলৰ উৎপাতৰ সৃষ্টি কৰিছে, তেখেতক অতি সোনকালে গ্ৰেপ্তাৰ কৰি পেলাই তেখেত জেল হাজতলৈ প্ৰেৰণ কৰিব লাগে। আৰু এই পাঠান ছবিখনক লৈ পেলাই এনেকুৱা এটা মুখ্যমন্ত্ৰীয়ে তুলুঙা মন্তব্য কৰিব নালাগে। মই তেখেতক অনুৰোধ জনাইছোঁ, তেখেত এজন মুখ্যমন্ত্ৰী, তেখেতৰ মুখ্যমন্ত্ৰীৰ সন্মানটো অন্ততঃ বচাই ৰাখক। যি শ্বাহৰুখ খানক বিশ্ব দৰবাৰত সকলোৱে চিনি পায়, আজি মুখ্যমন্ত্ৰীজনৰ পোষ্টাৰকেইখন ক'ত লাগে? আমি দেখিছোঁ লাইটৰ পোষ্টাৰত লাগি থাকে, কোনোবা ডাষ্টবিনত লাগি থাকে, কোনোবা লেটিনৰ আধাৰশিলাত লাগি থাকে, কিন্তু শ্বাহৰুখ খানৰ ব্ৰুজ খলিফাত সেই তেখেতৰ ট্ৰেইলাৰ দেখুওৱা হৈছে। এইটো এটা অতি আমি বিশ্ববাসীয়ে গৌৰৱ অনুভৱ কৰিছোঁ যে যি শ্বাহৰুখ খানক গোটেই বিশ্ববাসীয়ে চিনি পায়। আজি ডাঙৰ ডাঙৰ যিসকল ব্যক্তি আছে, উদ্যোগপতি আছে, মুকেশ আম্বানীয়ে শ্বাহৰুখ খানৰ লগত চেলফি উঠা মই দেখিছোঁ, কিন্তু আজি এই হিমন্ত বিশ্ব শৰ্মাই তেখেতে নিজকে কি বুলি ভাবিছে, যে তেখেতে ইমান এটা শ্বাহৰুখ খানতকৈ ওপৰত ব্যক্তি বুলি তেখেতে নিজকে ভাবিছে নেকি? এইটো ক্ষমতাই তেখেতৰ মূৰত ধৰিছে। আৰু তেখেতে যিটো কথা কৈছে যে ৰাতি 2:30 বজাত শ্বাহৰুখ খানে মোলৈ ফোন কৰিছে, এইটো এটা অতি লজ্জাজনক কথা, মিছা কথা। এইটো তেখেতেতো সকলো ক্ষেত্ৰতে মিছা কথা কৈয়ে আছে, আৰু এইটো দেখিবলৈ পোৱা গৈছে যে তেখেতে সম্পূৰ্ণ মিছা কথা কৈছে। যদি সঁচা কথা ক'লেহেঁতেন, তেখেতে জনপ্ৰিয়তা লাভ কৰিবৰ কাৰণে, সস্তীয়া জনপ্ৰিয়তা লাভ কৰিবৰ কাৰণে সেই কল ৰেকৰ্ডিংটো ভাইৰেল কৰি দিলেহেঁতেন। Once in a lifetime musical extravaganza, the one and only A.R. Rahman concert for peace, 1st of February 2023 at ACA Stadium Barsapara, Guwahati. Tickets now available on Book My Show and Paytm Insider.